নমস্কাৰ সকলোকে আৰু সকলোকে প্ৰথমতে ক'ব বিচাৰো যে এইটো মোৰ নতুন চেনেল হয় গতিকে সকলোৱে এই চেনেলটো যাতে আকৌ সাবস্ক্ৰাইব কৰি লয় যেহেতু মোৰ ওচৰত বৰ্তমান আগৰ চেনেল যেটো টাইম পাস বুলি চেনেলটো আছিল সেইটো বৰ্তমান নাই কি মোৰ হাতত আৰু এতিয়া এটো খুলিছো টাইম পাস 2.0 গতিকে সকলোৱে যাতে সাবস্ক্ৰাইব কৰি লয় আৰু এই দুষ্ট চলি শৰ্ট ফিল্মখন চাই সকলোৱে মানে বহুতখিনি চাইছিলে বহুত মৰমো দিছিলে গতিকে আৰু অলপ এবাৰ চাওক আৰু অকন পাৰিলে শেয়াৰ কৰি দিয়ক সোৱাতকে বেছি অলপ শেয়াৰ কৰি দিয়ক যাতে মোৰ যেটো আগৰ চেনেলত যিখিনি সাবস্ক্ৰাইবাৰ আছিল সকলোৱে গম পায় আৰু এটো চেনেল সাবস্ক্ৰাইব কৰে বাকিখিনি কথা পিছত কম শৰ্ট ফিল্মখন চাই লওক যদি চাইছিলে আৰু অকন শেয়াৰ কৰি দিয়ক আৰু যোনখিনি নাই চোৱা শৰ্ট ফিল্মখন চাই লওক বাকিখিনি কথা মই পিছত কম এতিয়া আমনি নকৰো আৰু তোৰ প্ৰেমত ঘপকৈ পিছলি এহে পৰে নুবলি হে বুলি নহং মই ৰচকি এহে প্ৰেমতে পাগলি নহং নহং নেভাবিবি দুষ্ট ছোৱালী মোক দুষ্ট ছোৱালী নহং দুষ্ট ছোৱালী ঐ মৰতি এই ভৰ দুপৰীয়াখন গছজোপাকো শান্তি নিদিলি নে তই তোৰ হোৱা পাতিত গৈ কেঁচা টোপনি ভঙা নাই নহয় তই কিয় ইমান তেটো ফালি চিঞৰি আছ তোক আৰু কিবা কৈ লাভ আছে জানো থাক তই ইয়াতে যা যা তই হ'ব হ'ব যাওঁ দে জীৱনটো হিলাওতে মিলাওতে শেষ হৈ যাব যেন পাইছো হা কি শিখৰটো আকৌ তহঁতৰ অকল ডাবুল মিনিং চব কথাত ডাবুল মিনিং সেইবোৰ চিনি পাওঁ তহঁতৰ গাঁৱত ছোৱালী কিন্তু মানিবলগীয়া দেই মাল আছে ই তই আৰু এজনী দেখাই নাইকিয়া যিহে দাং কাচি গোটেই গাঁওখন তল ওপৰ কৰি থাকে এইজনী আহিলেই নাম লওঁতে দাং কাচিজনী মতা মৰিয়া কেলা তাই খোজ কৰা ধং দেখিছ নাই গোটেইজনী মতাই আৰু সঁচাকেও এজনী দেখিব মন নাযায় মতা মৰিয়াজনী এনেকে ফেৰ ফাটি আহে ল'ৰাবোৰৰ লগত মই এটা কথা বুজি নাপাওঁ গম পাইছ কি কথা বাৰু এই ছোৱালীবোৰে মোক যে দুষ্ট ল'ৰা বুলি কয় কি কাৰণে কয় কেলা গাঁও যদি তই 3-4 লগত কথা বুলি থাক তোক দুষ্ট বুলি নকয় কাক ক'ব বাৰু কচোন তই এই সিহঁতৰ লগত মই কথাই পাতো কিবা সিহঁত মোৰ ভণ্টিৰ নিচিনা সিহঁতক মই যত্নহে লওঁ চালা সেইবোৰ যত্ন লোৱা বুলি নকয় সেইবোৰ চেনি খোৱা বুলি কয় বুজিছ তই এতিয়া মই চাহতে চেনি নাখাং ক চাহত চেনি খাবলৈতো দৰকাৰেই নাইকিয়া আকৌ তইতো গাঁৱত ছোৱালীবোৰৰ লগত চেনি খাই থাক সঁচাকৈ মই চাগে ডাঙৰ ভুল কৰি আছো ন কৰি আছ বহুত ডাঙৰ ভুল কৰি আছ তই বাদ দে আজিৰ পৰা চেনি নাখাওঁ তেতিয়া ভাল হ'ব চব নাখাবি চেনি দিন তই সেই কওঁ যা বোল ক'ত যায় এতিয়া কেলা আকৌ কেলে পমিলি আহি আছে নহয় টিউচনৰ পৰা চালা তোৰ এইবোৰ স্বভাৱে আৰু তই কি কৈছ চেনি নাখাওঁ হা তই নেযাওঁ যদি থাক মই যাওঁ সঁচাকৈ তোৰ মানুহটো কেতিয়াও চিধা নহয় আৰু দেই কি হ'ল এনেকে চাই আছো যে তোক কোৱা নাই নহয় ডন নেকি তই হা ডন হয় ডন জুকাই নলবি মাৰক খুব পিটিম তাই ডনে হয় আকৌ তাইক জোগাই নলবি এতিয়া আকৌ ফটোৱা কৰিব আহিছ হা মোক চিনি পোৱা নাই তহঁতি মোৰ আলোচনা কৰা বাদ দি আৰু বেলেগ কথা পাতিব নোৱাৰ হা মাৰক চিনি পোৱা নাই মোৰ ভুল হৈ গ'লো মোক মাফ কৰি দিব লাগে তোক কোনোবাই দেখিলে কি মোক এৰি দিব লাগে তোক কি লাগি আছ তই আৰে নেৰু ই মোক জুকাই লৈছে তই অহা কাৰণেহে বাচিলে সি আজি তইনো লোৱা ভলত ইমান কেলে লাগি থাকো কিয় নালাগিম সিহঁতি মোক জুকাই লৈছিলে জুকালে বুলি লাগিবি নেকি ভাল লগৰ এজনী পালো আৰু দেই লগৰ এজনী নহয় লগৰ এটা বুলি কেলা এটা হ'ব আছো না তই যাম বল
কিয় কথা মাৰিছ হা গুচা মাৰি চকুকেইটা উলিয়াই নিম আকৌ ঐ চকুলে চাই এনে লাগে তইতো বুজ তোক জান বুলি মাতিবলে মন গৈছে ক তই যাবি নাই ইয়াৰ পৰা নেযাওঁ কি কৰিবি পমিলি গা দোকানৰ মাল খাইছ হয় গাল দুখন যে একদম তেজে ফুটু ফুটু হৈ গৈছে তই বাৰু কিয় এনেকুৱা কালি এজনীৰ লগত আজি এজনীৰ লগত কাইলৈ এজনীৰ লগত থাকিম আকৌ মই তহঁতক এজনীকো অনাদৰ নকওঁ নহয় তহঁতি মোৰ কেঁচা কলি যাও হেই এই চব ঐ এই ৰচোন ইজনী কেলা এই ৰচোন মই তোক কৈছে নাই মোৰ পিছে পিছে নাহিবি বুলি হয় তই আগত যা নহ'লে মই আগত যাম তেজ খাটিজনী এজনী কেলা যা যা মই ধুনীয়ামত যে কগিটিকে চাই মিহি মিহিকে মাৰি থৈ আহোঁগৈ মানে তেল সঁচাকৈ অ' ছোৱালী তোৰ তেলমাৰ স্বভাৱটো নগ'ল আৰু ন কিনো তেল মাৰিছো বল নাযাওঁ ডাঙৰ ডাঙৰ নাৰিকল লাগি আছে পাৰি লৈ আহিম বাপেকে লোকৰ নাৰিকল চুৰ কৰিবলৈ গৈ মাৰ খালেহে হ'ব কিবা তই গছৰ ওপৰত উঠিব লাগে বুলি ভয় কৰিছে নেকি হ'ব দে তই উঠিব নালাগে ময়ে উঠিম বল সঁচাকৈ তই বৰ দুষ্ট ছোৱালী দেই কেলা অলপ তই ল'ৰাবোৰৰ নিচিনা থকা সলনি ছোৱালীলৈ থাকিব নোৱাৰ হা পাৰোঁ মোৰো মন যায় থাকিবলৈ কিন্তু সৰুৰে পৰা মা দেউতা নোহোৱাকৈ ইমান ডাঙৰ ছোৱালী হ'লোঁ আৰু এতিয়া যদি মই ছোৱালীৰ দৰে থাকি দুৰ্বল হৈ যাওঁ তেতিয়া মোক বেলেগ মানুহে বেয়াকৈ ক'বলৈ বহুত সুবিধা পাব আৰু কিছুমান মানুহে মোক বেয়া চকুৰে চাব সেইকাৰণে মই এনেকৈ থাকিব বিচাৰোঁ আৰু কোনোবাই যদি মোক জেং কৰে ময়ো জেং কৰি দিম বাপেককে বুজিছ হ'ব তই যেনেকৈ থাকি ভাল পাৱ তেনেকৈ থাক এতিয়া যাম ব'ল ক'ত নাৰিকল পাৰিবলৈ নে সঁচাকৈ কেলা তই বৰ দুষ্ট ছোৱালী দেই হেই ৰ মই যাওঁ ৰচোন ব'ল নাযাওঁ নাৰিকল পাৰিবলৈ ৰ না ঐ ঘনে ঘনে তোৰে নাম জানো চিঞৰি চিঞৰি মই কওঁ মই তোকে ভালে পাম কথা কলং চিধা চিধি হে মই লং ঘনে ঘনে তোৰে নাম জানো চিঞৰি চিঞৰি হে মই কওঁ মই তোকে ভালে পাম কথা কলং চিধা চিধি তোৰ প্ৰেমত ঘপকত পিছলি এহে ভৰিলো বুলি সেই বুলি নহম মই ৰচকি এহে প্ৰেমতে পাগলি মুক দুষ্ট ছোৱালী নহং দুষ্ট ছোৱালী কিনো দিগদাৰ হ'ব দিগদাৰ একো নহয় বাৰু কিন্তু এইবাৰ খেতিত যিমানখিনি পইচা খৰচ কৰিলোঁ সিমানখিনি পইচা ঘূৰি নাহিবই চাগে সেইটোৱে ভাবি আছোঁ হ'ব পথ তইতো সেইটোকে কৰিলি মই যে সেইটোও কোৱা নাই কাম চাম কৰিবলৈ মনে নোযোৱা হ'লচোন ন গাঁৱৰ এৰি কেনিবা গুচিহে যাওঁ নেকি খেতিটো কৰিবই লাগিব বুজিছ খেতি নকৰিনো খাবি ক'ৰ পৰা সেইটো হয় অৱশ্যে ঐ এইবোৰ বাদ দেচোন এইকেইদিন যে আমাৰ বাইদেউক দেখা নাই ক'ত গ'লো এইজনী সেই তাইক কালি লগ পাইছিলোঁ নহয় এই আমাৰ গাঁও যে তিনিআলিত সেই ল'ৰাকালৰ লগত কাজিয়া লাগি আছে এইজনী কেলা সঁচাকৈ বৰ ডাং কাচি দেই সঁচাকৈ কেলা ঐ নাম লওঁতে চেতাত হাজিৰ আহা ডাং কাচি আহ বহি দিয়া অকণ হা বহিয়া হেই চাংগুচ কেলা ঠাণ্ডা ঠাণ্ডা নাই নি এইজনী ইমানকৈ মোৰ আলোচনা কৰি আছেনে তহঁতি গোটেই গাঁওখন তল ওপৰ কৰি ফুৰিবি আৰু তোৰ কথা আলোচনা নকৰাকৈ পাওঁ নে কেলে নকৰিম তোৰ আলোচনা যিহে ডাং কাচি তই সঁচাকৈ ছোৱালী তই যদি এনেকৈ থাক তোক কোনে বিয়া পাতিব বাৰু কচোন তই সলনি হ দেই সলনি হ বুজিছ মোক বেলেগ ল'ৰাই বিয়া পাতিবলৈ কি দৰকাৰনো মইনো বেলেগ ল'ৰা আকৌ কিয় চাম তই আছই দেখোন মোৰ দৰা হ'বলৈ কি হ'ল দৰা নাপাম বুলি চিন্তা কৰি আছ নেকি মই পাগল তহঁতৰ কথা মাথাত সোমাই মাথা নষ্ট কৰিবলৈ মোক এইবোৰ দৰা চৰা নালাগে এনেকৈ থাকিম বিন্দাছ আৰু তহঁতিবোৰ আছইচোন ঠিকেই তোক দৰা নালাগে বুলি ক'লেই হ'ব নেকি মইচোন তোৰ কাৰণে ইমান দিনৰ পৰা ৰখি আছোঁ তই মোৰ মনৰ কথা অলপ বুজি নাপাৱনে তোৰ আকৌ কি হ'ল একো হোৱা নাই এই যিটোলৈ বিয়া হ'ব তাৰ অৱস্থা কি হ'ব মই সেইটোহে ভাবি আছোঁ এইজনী কেলা সঁচাকৈ মই বেয়াকৈ জন্ম হ'লি কিন্তু দে তই
প্ৰেমৰে কাজিৰঙাত ৰাখিছো সযতনে তই তো মৰমৰ প্ৰেমৰে হাঁচি পাতত আঁকিছো মনে মনে তই তো হেঁপাহৰ নয়নে নয়নে চাই থাকিবৰে মন হয়নে সপোনে মই তোৰ হৈয়ে ৰম তই মৰমৰ তই হেঁপাহৰ তই মন দাপোনৰ তই তৰা আকাশৰ তই মৰমৰ তই হেঁপাহৰ তই মন দাপোনৰ তই তৰা আকাশৰ ঐ ক'ত যাও মোৰনো কামনো কি আৰু গাঁওখনত অনাই বনাই ঘূৰিব আহে যাওঁ আৰু অলপ সঁচাকেও তই বৰ ডাং কাচিও চালা তইনো ক'ত যাওঁ মই এই গৰুকেইটা পানী খুৱাব যাওঁ তই যা আহ না গাঁৱলৈ মোৰ লগত অকণমান যাওঁ তোৰ লগত মই নগৈহে নোৱাৰিছোঁ হা আহ নাযাওঁ হ'ব বোলো বোলা মনে মনে ভাবে মনে সপোন মই তোৰ কেতিয়া হ'ম পলে পলে প্ৰতি পলে কাষত মই তোৰ কেতিয়া ৰম তই লাজুকিলতা মন আকাশী তৰা না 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 নকৰিবি অভিমান তই লাজুকিলতা মন আকাশী তৰা না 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 নকৰিবি দেই অভিমান নয়নে নয়নে চাই থাকিবৰে মন হয়নে সপোনে মই তোৰ হৈয়ে ৰম তই মৰমৰ তই হেঁপাহৰ তই মন দাপোনৰ তই তৰা আকাশৰ তই মৰমৰ তই হেঁপাহৰ তই মন দাপোনৰ তই তৰা আকাশৰ এই ছাগলী পোৱালিকেইটালৈ চা না কি ধুনীয়াকৈ মাকৰ লগত চৰি আছে ন এদিন তয়ো বাৰু মোৰ ল'ৰা ছোৱালীকেইটাৰ লগত এনেকৈ চৰি ফুৰিবি নহয় তই সঁচাকে বৰ ৰাম চেনি দেই তইতো মোক ভালেই নাপাওঁ তই মোক চেনি দিবলৈহে ওলাই আহিছ এই ভাল পোৱা কথা ভাত দেচোন ইমান দিনৰ মূৰত ঘৰৰ পৰা ওলাই আহিছোঁ অলপ মনৰ কথা পাত কি মনৰ কথা পাতিব লাগে এই মনৰ কথা মানে তই সঁচাকৈ বৰ আগ্ৰহী হৈ আছো দেই হে এডাল হাতটোত ধৰি কি চাই আছ তোৰ আঙুলিকেইটা সঁচাকৈ বৰ মৰম লগাও একদম খাই পেলাওঁ লাগিছে একদম কেতিয়াবা তোৰ অকল এইবোৰে চেনি উঠ বুলি কৈছো নহয় তই উঠ কি হ'ল তোৰ আৰে ইজিকলা বল সন্ধিয়া পঠাই দিবি ঐ বল ইজনী বল একদম মানে এটা কাম কৰিবি তই সন্ধিয়া আহিবি মোক কৈ দিছোঁ এই ইজনী বল তই সঁচাকৈ কি হ'ল মানে তোৰ সঁচাকৈ তই একদম মতা কলো দেই একদম কি হ'ল কি হ'ল মানে কি তোৰ ক আকৌ কি হ'ল মইনো তোক আৰু কিমান ক'ম তাইক তোৰ মনৰ কথা কৈ দে বুলি ঐ তেনেকুৱা কথা নকবি দেই কাৰোবাক ভাল লাগিব পাৰে ভাল পোৱাও হৈ যাব পাৰে কিন্তু মই সেই কথা প্ৰকাশ কৰি তাই আৰু মোৰ ইমান ভাল সম্পৰ্কটো শেষ কৰিব বিচৰা নাই তইহে জান আৰু কি কৰ চাবি যাতে মনৰ কথা মনতে নাথাকে হ'ব
এইজনী আকৌ কি হ'ল তাত অকলে অকলে বহি আছে গৈ যেন কি হ'ল ঐ এনেকৈ আছ যেন আৰু আৰু তই কান্দিছ কিয় তই কান্দিলে ভাল নালাগে নহয় হেই ক'তনো কান্দিছোঁ নাই কন্দা নহয় চাওঁ কি হৈছে তোৰ মোক কচোন তই মই কি দেখিবলৈ বহুত বেয়া নেকি হেই তই বহুত ধুনীয়া তোক কোনে বেয়া বুলি ক'লে কচোন মোক শুন মই অংকুৰক ভাল পাওঁ আৰু তাক আজি মই সেই কথাটো ক'বলৈ যাওঁতে সি মোক কি হ'ল মানে কচোন তই হে এনেকে ঠেলি ঠেলি আনিছ যে মই বেয়া পাওঁ তই এনেদৰে ছোৱালীৰ লগত হাতত ধৰি কথা পাতি থাকিলে মই এতিয়া ছোৱালী হাতত নধৰি বেলেগ গৈ পেটিকুলত ধৰিলেহে মই তোক বোৱাৰীৰ লগত কথা পাতি থাকিব কোৱা নাই মোৰতো ছোৱালী মোৰ লগতে তই কথা পাতিব পাৰ তই ছোৱালী নিজকে কেতিয়াবা আইনাত চাইছ হা ছোৱালী গুণ কিবা আছেনে বাৰু তোৰ গাত আহি নেদেখুৱাবি একে ঘুচাই তোৰ দাঁত ভাঙি দিম হ'ব তোৰ ঘুচা খাবলৈ মই ইয়ালৈ অহা নাই মই যাওঁ আৰু এটা কথা মই বেলেগ ছোৱালী হাতত ধৰিলে তোৰ কিহৰ ইমান জ্বলন হয় লা কাৰণ মই তোক ভাল পাওঁ কি কথা নাপালে আৰু মাথা চুবাবলৈ হা মই ধেমালি কৰা নাই মই তোক সঁচাকৈ ভাল পাওঁ চাহ মই তোক লগৰ বাদে আৰু বেলেগ একো ভাবিব নোৱাৰোঁ আৰু এটা কথা মই যিজনী ছোৱালী ভাল পাম এই গাঁওখনৰ চবতকৈ ধুনীয়া ছোৱালী হ'ব লাগিব আৰু ছোৱালীৰ গুণ থাকিব লাগিব যিটো তোৰ গাত 1% নাই গম পালি থাক ঐ ছোৱালীচা সঁচা ভাল পোৱা কেতিয়াও চেহেৰা চাই নহয় ভাল পোৱা হয় নিজৰ মনেৰে ভাল পোৱা মানুহজনৰ লগত আৰু যাক মনেৰে ভাল পোৱা যায় তাইক চবেই ধুনীয়াই দেখে আৰু চা তই এনেকৈ কান্দি নাথাকিবি তই ধুনীয়া হয় বহুত বেছিয়ে ধুনীয়া কিন্তু সেই বান্দৰটোৱে মোক দেখি তেনেকৈ কিয় ক'লে কাৰণ তই এনেকৈ থাক এই ল'ৰা কাপোৰবোৰ পিন্ধি ল'ৰাবোৰৰ লগত তই বাকী ছোৱালীবোৰৰ নিচিনাকৈ থাকিবিচোন চাদৰ মেখেলা পিন্ধি চাবি তোক তেতিয়া বহুত ধুনীয়া লাগিব পাৰিবিনে তই পাৰিম কি হ'ল এয়া এয়া হাতত এইবোৰ কি আনিছ চাদৰ মেখেলা কোনযোৰ পিন্ধিম চাচোন তই মানে চাদৰ মেখেলা পিন্ধিবি এই ৰঙাযোৰ পিন্ধিলে তোক খুব ধুনীয়া লাগিব ঠিক আছে কিন্তু মই চাদৰ মেখেলা পিন্ধিব নাজানো নহয় মোক এযোৰ কোনে পিন্ধাই দিব কিয় আমাৰ গাঁৱত যোন আছে নহয় তাইকে কবি তাই খুব ধুনীয়াকৈ পিন্ধাই দিব পাৰিব তাই মোক কৈছিলে কিন্তু তইনো তাইক কিয় তেনেকৈ ক'লি তাই তোক সঁচাকৈ বহুত ভাল পায় গম পাইছ সেই তই এটা কথা কচোন সেইজনী ছোৱালী গাত কি আছে না দেখিবলৈ ধুনীয়া না খেলা পিন্ধা অনুৰণৰ কিবা ঢং আছে ঐ ইজনী কোন মানে তাইয়ে হয় তই সঁচাকৈ কাপোৰযোৰ বৰ ধুনীয়াকৈ পিন্ধাইছ আকৌ দেই ধেমালি কৰিব নাপালি আৰু ন হ'ব হ'ব গম পাইছো কেলা তোক ক'ত মাতিব তই তাইক কিমান মনত দুখ দি থৈছ কিবা এটা কৰিব লাগিব ৰ পিছত হ'ব কৰিবি ব'লা
এনেকৈ চাই আছ যেন সঁচাকৈ তোক দেখিবলৈ আজি বৰ ধুনীয়া লাগিছে সদায় এনেকৈ থাকিবিচোন তই সকলো তোৰ কাৰণেই হ'ল বুজিছ তোৰ নিচিনা লগৰ সকলোৱে নাপায় সেইবোৰ বাদ দে আজি সি তোক দেখি পগলাৰ নিচিনা হৈ পৰিছে সি চাগে তোক তাৰ মনৰ কথা ক'ব আৰু বেছি দেৰি নাই তই তোৰ নিজৰ মনৰ মানুহজন পাবি আৰু কি হ'ল মন মাৰি আছ যেন হে ক'তনো মন মাৰিছ সঁচাকৈ ক মাৰ পাবি কিন্তু সঁচা কথা ক'বলৈ গ'লে জীৱনত সুখ বোলা বস্তুটো একেবাৰে নাইকিয়া হৈ পৰিছে নিজৰ মনৰ দুখবোৰ লুকুৱাই ৰাখিবলৈ সকলো বস্তুতে সুখ বিচাৰি ফুৰিছোঁ কিন্তু ক'তো পোৱা নাই সঁচাকৈ ক চৰ খাবি কিন্তু মই কাপোৰহে সলনি কৰিছোঁ স্বভাৱ কিন্তু সলনি কৰা নাই মাৰি দিম বেং সঁচাকৈ গেলা তোৰ পৰা দুষ্ট ছোৱালী দেই মই কালি তাইক কৈছিলোঁ তই তাইক তোৰ মনৰ কথা কবি বুলি কিন্তু আগতে দেখোন তই তাইক ভাল নাপাওঁ বুলি কৈছিলি তেতিয়া মই তাইৰ মনৰ কথা বুজি পোৱা নাছিলোঁ কিন্তু এতিয়া লাহে লাহে তাইক মোৰ ভাল লগা হৈ গৈছে কি ক'ব আকৌ না এতিয়া তই কি কৰোঁ বুলি ভাবিছ তাকেহে তাইক মোৰ মনৰ কথাবোৰ কৈ দিওঁ যা তেনেহ'লে বেছি দেৰি কৰি নাথাকিবি গৈ আহোঁ মই থাকি ঐ ছোৱালী ঐ শুন না চা সিদিনা তই তোৰ মনৰ কথা কৈছিলি আজি মই তোক মোৰ মনৰ কথা ক'ম হাতত আজি এজি ধৰিলি দ্বিতীয়বাৰ যাতে এনেকুৱা ভুল কেতিয়াও নকৰ আৰে তই খং কৰিছ কিয় সিদিনা তোক জ্বলাবলৈহে তাৰ হাতত ধৰিছিলোঁ মই মূৰ্খ নহয় ঠিক আছে মোক তয়ো ভাল পাওঁ কিন্তু তই তেতিয়া নুবুজিলি কিয় মোৰ সেইটো চেহেৰা সেইযোৰ সাজ পোছাকত মোৰ মনটো নুবুজিলি কিয় প্ৰেম কেতিয়াও সাজ পোছাক বা চেহেৰাত হ'ব নোৱাৰে তোক মই বহুত ভাল পাইছিলোঁ বুজাবলৈ বহুত চেষ্টা কৰিছিলোঁ কিন্তু তই বুজিবলৈ অকণো চেষ্টা নকৰিলি আৰে তই ভুল বুজিছ মই তোক ভাল পাওঁ চুপ আৰু এটা কথাও নকবি ৰঙা গোলাপ ইয়াতে যদি চলে প্ৰেমৰ ময়ো যদি বিচাৰো তোমাৰ আউহিৰাতে যদি জোনা মৰম দিবানে এবাৰ কবানে হবানে মোৰ প্ৰিয়া কুবানা কি হ'ল ঐ কি হোৱা দেখিছ একদম মানে তোক টেটু চেপা দিবলৈ মন গৈছে আৰে মই কি কৰিলোঁ আকৌ তোৰ খং উঠিবলৈ এতিয়াও বুজা নাই মোৰ কিয় খং উঠি আছে আৰে বুজা নাই কাৰণেতো সুধিছোঁ ন নালাগে বুজিব তই থাক ইয়াতে মই যাওঁ আৰে ৰচোন ঐ ৰচোন তই নকলে কেনেকৈ গম পাম বাৰু তোৰ কিয় খং উঠিছে আহিবি তই ক'ৰবাত মৰিবলৈ যাওঁ আৰে ৰচোন ৰ না ৰচোন কি হৈছে তোৰ কোৱা আকৌ ইনে তই ভাল পাই পাইছনে কেতিয়াবা কাৰোবাক এইবোৰ কিয় সুধিছ এইবোৰ মই বাদ দিছোঁ কাৰণ কাৰোবাক ভাল পোৱাটোৱে প্ৰেম নহয় আৰু কি জান মই কাক ভাল পাওঁ সেইটো মোৰ বাবে দৰকাৰী নহয় মোক কোনে ভাল পায় সেইটোহে মোৰ বাবে দৰকাৰ ঠিকেই কৈছ সেইকাৰণে মই তোৰ ওচৰলৈ আহিছোঁ মানে আৰু কি হ'ব তই যেন মোক ভাল পাওঁ মই তোৰ লগত একদিন থাকি গম পোৱা নাই নেকি কিবা সেইবোৰ তই কি কৈছ তোক অংকুৰে ভাল পায় আৰু তৌ তাক মই জানো নহয় হ'ব নালাগে তই মোক ভাল পাবলৈ থাক তই ইয়াতে ঐ মই তোক ভাল পাওঁ বহুত নিজতকৈও বেছি
কি হ'ল আজি তই আকৌ এইযোৰ কাপোৰ পিন্ধি আহিলি যেন তই কৈছিলি দেখোন এইযোৰ কাপোৰ পিন্ধিলে মোক বেছি ধুনীয়া লাগে বুলি। এইজনী একেবাৰে বাৰু তই কথা এটা কচোন কি কথা তই মোক কিমান ভাল পাৱ নাজানো কিমান ভাল পাওঁ কিন্তু তোক এটা কথা দিব পাৰোঁ মোৰ সমানটো কোনো ভাল পাব নোৱাৰে বেলেগ ছোৱালী চাবিনে তোৰ শপতো মই কেতিয়াও বেলেগ ছোৱালী নাচাওঁ বুজিছ তই যদি কেনেবাকে চাও মোৰ সেই আগৰ স্বভাৱটো এতিয়াও আছে আকৌ হ'ব গোসানী নাচাওঁ বেলেগ ছোৱালী কাৰণ মই তোক সঁচাকৈ বহুত বেছি ভাল পাওঁ সঁচাকৈ কৈছনে সঁচাকৈ কৈছোঁ মোৰ ওপৰত কি তোৰ বিশ্বাস নাই নে কেতিয়াও এৰি নাযাওঁতো নাযাওঁ মৰালৈকে অকল এই দুষ্ট ছোৱালীজনীৰ লগতে থাকিম মই বাকি শৰ্ট ফিল্মখন চাই কেনেকুৱা পালে যদি ভাল পালে তেতিয়াহ'লে চেনেলটো লাইক কমেণ্ট কৰিব মানে ভিডিঅ'টো লাইক কমেণ্ট কৰিব আৰু চেনেলটো অলপ শ্বেয়াৰ কৰি দিব আৰু এতিয়া ক'ব বিচাৰোঁ যে মইতো নতুন চেনেলটো খুলিবলৈকে কি হ'ল মোৰ যিটো আগৰ চেনেল আছিলে কি হ'ল কি কথা একো ধৰিব পৰা নাই যদি কোনোবাই এনেকৈ অকণমান ইউটিউবৰ বিষয়ে বেছি জানে তেতিয়াহ'লে মোক অলপ পাৰিলে কণ্টেক্ট কৰিবলৈ মই তলতে মোৰ ইমেইলটো দিয়া আছে বা নাম্বাৰটো দি দিম যিহেতু মোৰ এই কাম আছে কণ্টেক্ট কৰিব অলপমান সুধিবলগীয়া আছে মানে আগৰ চেনেলটো মোৰ কি হ'ল মই একো গম পোৱা নাই মোৰ এটা মেইল আহিলে যেন ইউৰ ইউটিউব চেনেল ৰিমুভ তেনেকৈ মেইল এটা আহিছে আৰু ইউটিউব চেনেল ৰিমুভ বৰ্তমান মোৰ হাতত মোৰ ইউটিউব চেনেলটো নাই একেবাৰে মানে বহুত দিনীয়া কষ্ট আছিলে ধৰি লওক 4 বছৰ দিন এইটো ইউটিউব চেনেলত কষ্ট কৰি গৈছিলোঁ আৰু বিশেষকৈ মোৰ চেনেলটো যোৱাৰ কাৰণে মোৰ বেছি দুখ লাগিছে কি চেনেল এটা মই আকৌ এতিয়া এইটো নতুন চেনেল খুলিছোঁ আপোনালোকে সহায় কৰিব মৰম কৰিব এইটো চেনেলটো মোৰ আগৰ নিচিনাকৈ যদি মৰম কৰে ছাবস্ক্ৰাইবাৰ আহি যাব বা সকলোৱে মৰম পামেই মইতো জানো যদি আপোনালোকে সহায় কৰে আৰু কিন্তু মোৰ এটা বেছি দুখ লাগিছে যিহেতু 4 বছৰ কষ্ট 4 বছৰত আপোনালোকে ভাবি চাওক কিমানখিনি কষ্ট কৰিছিলোঁ কিমান তাত ভিডিঅ' বনাইছিলোঁ 4 বছৰত মই যিমানকেইখন শ্বৰ্ট ফিল্ম কৰিলোঁ বা যিমানখিনি ভিডিঅ' বনালোঁ প্ৰতিটো ভিডিঅ'ত প্ৰতিটো এখন শ্বৰ্ট ফিল্মত বহুতখিনি কথা জড়িত হৈ থাকে গতিকে মোৰ ওচৰত সেই ভিডিঅ'কেইটাই নাই বৰ্তমান এই দুষ্ট ছোৱালীখন আছিলে সেইখন আপোনালোকৰ আগত দিব পাৰিলোঁ যিহেতু এখন দিয়া বেছি দিন হোৱাও নাছিলে বাকী এইখনতো বহুতখিনি মৰম পাইছিলোঁ সকলোৰ পৰা বহুত আঁকোৱালি লৈছিলে শ্বৰ্ট ফিল্মখন বাকী এনেকুৱা ভাল ভাল কাম দি যাম এইটো চেনেলত গতিকে সকলোৱে যাতে এইটো চেনেল ছাবস্ক্ৰাইব কৰি থয় আৰু বিশেষ বেছি একো নকওঁ মানে ভাঙি পৰিছোঁ একেবাৰে কিন্তু ভাঙি পৰিলেও নহ'ব যিহেতু কষ্ট কৰিলে আকৌ মই সফলতা হ'মেই জন্ম হৈছোঁ যেতিয়া জীৱনত যুঁজি যাবই লাগিব এনেকৈ যুঁজি যাম যিমান দিন জীয়াই থাকোঁ আৰু আপোনালোকেও যাতে মোক অলপমান সহায় কৰে তাৰে কামনা কৰিছোঁ বাকী এইটো চেনেলত ভাল ভাল ভিডিঅ' আহিব সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু আগলৈ ভাল ভাল ভিডিঅ' দিবলৈ মই চেষ্টা কৰিম